মুকালমুৱাত হহ মহিলা ৰাজপথ অৱৰোধ সাধাৰণ ধৰ্মঘটৰ সমৰ্থত ৰাজপথলৈ উলাই আহি ৰাজপথ অৱৰোধ হাজো দোলাখাল গৰকপ্তানি পথত বহিৰৈ প্ৰবল প্ৰতিবাদ সাব্যস্ত কৰে কেন্দ্ৰীয় চৰকাৰৰ জনবিৰোধী নীতি প্ৰত্যাহাৰৰ দাবীত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে প্ৰতিবাদৰ ফলত পৰছোৱাত হহ যানবাহন অবৈধ হয় মুকালমুৱাৰ মাজমজিয়াৰে বিখাল সমদল সাধাৰণ ধৰ্মঘটৰ সমৰ্থন জনোৱা বিভিন্ন দল সংগঠনৰ কৰ্মী ভিন্ন ফেডাৰেচনৰ আহ্বানত আজি যে 28-29 মাৰ্চ দুদিনীয়া সাধাৰণ ধৰ্মঘট এই ধৰ্মঘটৰ অৰ্থ এইটো যে দেশৰ ৰাজহ সম্পদ এইবিলাক যি বিজেপি চৰকাৰে যে পানীৰ দৰত পুঁজিপাতিৰ স্বাৰ্থত বিক্ৰী কৰিছে ইয়াৰ বিৰুদ্ধে গোটেই ৰাজ্যৰ লগতে গোটেই দেশৰ লগতে আমি বৰক্ষেত্ৰীয় অঞ্চলত আজি ব্যাপক প্ৰভাৱৰ মাজেদি আমি এই পথবৰত কাৰ্যসূচী গ্ৰহণ কৰিছোঁ আজি দেশৰ ৰাজহ সম্পদ ৰক্ষাৰ স্বাৰ্থত ৰেল বেংক বীমা এলআইচিকে ধৰি বিভিন্ন সম্পদ ৰক্ষাৰ স্বাৰ্থত আমি এই আন্দোলন আৰু অনাগত দিনত তীব্ৰতৰ গঢ়ি তুলি ল'ম আজি শ্ৰমিকসকলৰ যি কল্যাণৰ হকে ডকা 44খন শ্ৰমিকাই তেওঁলোকে সংগঠন কৰি আজি 4টা কদত কৰিব খুজিছে আজি কামৰ সময় 12 ঘণ্টা কৰিব খুজিছে আমি এনেকুৱা বিজেপি চৰকাৰক ধিক্কাৰ জনাইছোঁ আৰু অনাগত দিনত এই আন্দোলন আৰু তীব্ৰ ৰূপত গৰাৰ আমি পৰিকল্পনা কৰিছোঁ মুকালমুৱাৰ পৰা সুৰজিৎ পাঠকৰ ৰিপৰ্ট অসম আদিত্য